ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত পুনৰ উজ্বলিল অসমৰ যুৱতী। কলকাতাত মিছ এণ্ড মিছেছ ইণ্ডিয়া সৌন্দৰ্য প্ৰতিযোগিতাত উজ্বলিল পাটগাঁৱৰ ভাৱনা ছেট্টী, বিউটিফুল হেয়াৰ সাব টাইটেল দখল। কোকৰাঝাৰ জিলাৰ পাটগাঁৱৰ ভাৱনা ছেট্টী ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত 2019 বিউটিফুল হেয়াৰ সাব টাইটেল দখল কৰিবলৈ সক্ষম হয়। যুৱতীগৰাকী ঘৰ আহি পোৱাৰ লগে লগেই পাটগাঁৱত উৎসৱমুখৰ সৃষ্টি হয়। বিভিন্নজনে ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰে। বিটিচিৰ কোকৰাঝাৰ জিলাৰ পাটগাঁৱৰ এগৰাকী যুৱতী ভাৱনা ছেট্টী কলকাতাত অনুষ্ঠিত মিছ এণ্ড মিছেছ ইণ্ডিয়া 2019 সৌন্দৰ্য প্ৰতিযোগিতাত বিউটিফুল হেয়াৰ সাব টাইটেল দখল কৰিবলৈ সক্ষম হৈছে। যুৱতীগৰাকীৰ উক্ত প্ৰতিভা আৰু সন্মানে কোকৰাঝাৰ জিলাৰ লগতে সমগ্ৰ বিটিএডিলৈ সুনাম কঢ়িয়াই আনিছে। সন্মান বুটলি অনা প্ৰতিযোগীগৰাকী সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা মতে পিতৃ মাতৃৰ উৎসাহ, প্ৰেৰণা আৰু সকলোৰ আশীৰ্বাদত ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হোৱা সৌন্দৰ্য প্ৰতিযোগিতাত এই সন্মান লাভ কৰিছে। গুৱাহাটীত মই তিনিটা শ্ব' কৰিছোঁ নৰ্থ ইষ্টৰ। এটা হ'ল নৰ্থ ইষ্ট ছুপাৰ ষ্টাৰ, আৰু এটা হ'ল ছাবলাইম নৰ্থ ইষ্ট, আৰু এটা আইকনিক ফেচ অফ নৰ্থ ইষ্ট। এইবিলাকত মই ছাব টাইটেল পাইছিলোঁ, টপ ফাইভত আছিলোঁ। আৰু এইটোতকৈ বেছি মই ইণ্ডিয়া লেভেলত একেবাৰতে মই যাই টপ টেনত যাই পাইছোঁ, এইটোৱে মোৰ বাবে বহুত ডাঙৰ কথা। হনাৰেবল ডেপুটি চিফ খাম্পা বৰগোহাঁই ছাৰে মোক ফাইনেন্সিয়েলি হেল্প কৰিছে, আৰু মই 10 দিন কলিকতা বড়োলেণ্ড গেষ্ট হাউচত আছিলোঁ। তাত ছাৰে মোক পূৰা ফ্ৰী কৰি দিছে, বহা খোৱা এইবিলাক কৰিছে। তাৰপাছত বেৰেল আংকালে দেউতাৰ বাবে ফ্লাইটৰ টিকেট কৰি দিছে, আৰু মুনমুন বাইদেৱে দেউতাৰ বাবে বড়োলেণ্ড গেষ্ট হাউচ কৰি দিছে ৰুম 5 দিনৰ কাৰণে। আৰু এক্স বিএলটি চেয়াৰমেন জনমোহন মুছাৰী ছাৰে অহাৰ বাবে আমাক 5 জনৰ বাবে ফ্লাইটৰ টিকেট কৰি দিছে। পঢ়া শুনা বহুত দৰকাৰী, কাৰণ মই তাত যাই মই মানুহৰ লগত এটা কমিউনিকেশ্যন স্কিল থাকিব লাগে, সেইটো পঢ়া শুনাৰ যোগেদি আহে। পঢ়া শুনাৰ লগতো খেলা ধূলা হওক বা এই মডেলিং হওক বা ফেশ্বন হওক, আপুনি যিহত আপোনাৰ লগাও আছে, খুচি আছে, ৰুচি আছে, সেইবিলাকত আপোনালোকে যাব লাগে। আৰু মই এইবিলাক ল'ৰা বা ছোৱালী হওক, মই তেওঁলোকক এটা মেছেজ দিব বিচাৰোঁ, আপোনালোকে একো নাভাবিব যে মোক মানুহে কি ক'ব নক'ব, মই পাৰিম নোৱাৰিম। আপোনাৰ মাজত যদি এটা থাকে মই কৰিম, মই কৰিয়ে এৰিম, তেনেহ'লে আপোনালোকে সেই নিজৰ লাইনত যাব পাৰে, সেই নিজৰ এইমটো পূৰা কৰিব পাৰে। এই ঠাইৰ পৰা কোকৰাঝাৰ পাটগাঁৱৰ পৰা আজিলৈকে কোনো এইখিনি পজিশ্যনত যাই পোৱা নাই, মই তাত যাই পালোঁ, মোক বহুত ভাল লাগিছে। নৃত্য, গীত, মডেলিং আদিৰ প্ৰতি আগ্ৰহ থকা ভাৱনা ছেট্টী ভৱিষ্যতে এগৰাকী সফল মডেলিং হোৱাৰ আশা মনত পুহি ৰাখিছে। মিছন ড্ৰিম প্ৰজেক্টৰ উদ্যোগত কলকাতাৰ হলিডে ইন দৰবাৰ হোটেলত যোৱা 9 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হয় এই প্ৰতিযোগিতা। উক্ত প্ৰতিযোগিতাত অসম, পশ্চিমবংগ, ৰাজস্থান, হাৰিয়ানা আদি কৰি দেশৰ বিভিন্ন ৰাজ্যৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল। তাত দেউতাই সৰুৰ পৰা ইমান ডাঙৰ কৰি লৈ গৈছে, ইমান ইম্প্ৰুভ কৰিছে। আজি ছোৱালী তাৰ সৰু এটা ফেমিলি হয়, ডাঙৰ ইমান আমাৰ ফেমিলিটো ইমান ডাঙৰ নহয়, তথাপি ইয়াৰ মাজতে আজি ইম্প্ৰুভ হৈ গৈছে। আমি বহুতেই ভাল পাওঁ, তেওঁৰ পেৰেণ্টছকো আমি বহুত ধন্যবাদ দিওঁ। 8 মাহৰ ভিতৰতে এইটো এটা এচিভমেণ্ট কৰাটো বহুত ডাঙৰ কথা, গোৰ্খা কমিউনিটিৰ কাৰণে, লগতে বিটিচি বাসীৰ কাৰণে, লগতে গোটেই অসমবাসীৰ কাৰণে এইটো বৰ মানে সুখৰ খবৰ। আমি বহুতেই আনন্দিত যিহেতু আজি আমাৰ গাঁৱত আহিছে, আৰু কাৰণে আমি যিবিলাক আমি সন্মান কৰিব লাগিছিল, আপোনাৰ মহিলা চেল্ফ হেল্প গ্ৰুপ, লগতে আমাৰ অল আসাম গোৰ্খা ষ্টুডেণ্ট ইউনিয়ন কোকৰাঝাৰ জিলা সমিতিৰ তৰফৰ পৰাও আমি ভণ্টিক আদৰণি জনাইছোঁ। উল্লেখ যে কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ টিপকাই আৰক্ষী চকীৰ আৰক্ষী বিষয়া তথা কবি অংগৰাজ ছেট্টী আৰু নৰ্মাই ছেট্টীৰ কন্যা আছিল ভাৱনা ছেট্টী। গোসাঁইগাঁৱৰ পৰা বিশ্বজিৎ চৌধুৰীৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।